নমস্কাৰ টাইমেটৰ দৰ্শকসকললৈ মই ঋতু মেধিয়ে লৈ আহিছোঁ এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ। ভ্ৰমণ সন্দৰ্ভত এতিয়া নতুন গাইডলাইন আহি পৰিছে। শেহতীয়াকৈ কৰোণা ভাইৰাছৰ বাবে বিভিন্ন সতৰ্কতা অথবা শিথিলতা দিয়া হৈছিল। লকডাউন আৰু আনলক প্ৰক্ৰিয়া উঠি যোৱাৰ পাছতেই শিথিলতা অহা হৈছে আৰু নতুন গাইডলাইন আহি পৰিছে। এতিয়াৰ পৰা অসমৰ বাহিৰলৈ গৈ 4 দিনৰ ভিতৰত যদি আপুনি ঘূৰি আহে তেনেহ'লে হ'ব নালাগে কোৱাৰেণ্টাইন। আৰু ইয়াৰ পূৰ্বে 3 দিনৰ সময়সীমা বান্ধি দিয়া হৈছিল আৰু তাৰ পাছতে এতিয়া ভ্ৰমণ সন্দৰ্ভত ৰাজ্য চৰকাৰে দিছে নতুন গাইডলাইন। ব্ৰেকিং নিউজ টু টাইম এইটৰ দৰ্শকসকলক জনাই আছোঁ, অসমৰ বাহিৰলৈ গৈ 4 দিনৰ ভিতৰত ঘূৰি আহিলে হ'ব নালাগে কোৱাৰেণ্টাইন আৰু ভ্ৰমণ সন্দৰ্ভত ৰাজ্য চৰকাৰে দিছে নতুন গাইডলাইন। আৰু ইয়াৰ পূৰ্বে এই সময় আছিল 3 দিনৰ আৰু এতিয়া 3 দিনৰ পৰিৱৰ্তে ৰাজ্য চৰকাৰে বৃদ্ধি কৰিছে এই সময়সীমা 4 দিনলৈ আৰু ঘূৰি অহাৰ পাছত কৰিব লাগিব ৰেপিড এণ্টিজেন পৰীক্ষা আৰু RT-PCR ফলাফল নহা পৰ্যন্ত থাকিব লাগিব হোম কোৱাৰেণ্টাইন অথবা আইচলেচনত আৰু ঘূৰি অহাৰ পাছতেই কৰিব লাগিব ৰেপিড এণ্টিজেন পৰীক্ষা আৰু ৰেপিড এণ্টিজেন পৰীক্ষাত নিগেটিভ ফলাফল আহিলেও RT-PCR পৰীক্ষা কৰোৱা বাধ্যতামূলক। RT-PCR ফলাফল নহা পৰ্যন্ত হোম আইচলেচন অথবা কোৱাৰেণ্টাইনত থাকিব লাগিব আৰু হোম কোৱাৰেণ্টাইন অথবা অন্য ক'ৰবাত থকাটো ব্যক্তিজনে নিজেই নিৰ্ধাৰণ কৰিব পাৰিব আৰু নীতি নিয়ম অনুসৰি ব্যক্তিজনে ল'ব পাৰিব সিদ্ধান্ত। ব্যক্তিজনে সম্পূৰ্ণকৈ মানিব লাগিব ক'ভিডৰ প্ৰট'কল। আৰু শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছে ৰেপিড এণ্টিজেন পৰীক্ষাত বিভিন্ন লোকৰ নিগেটিভ ফলাফল আহে কিন্তু তাৰ পাছতো এনে বহু ঘটনা সংঘটিত হৈছে ৰেপিড পৰীক্ষাত নিগেটিভ ফলাফল অহাৰ পাছতো পিছত কিন্তু সোৱাব পৰীক্ষাৰ ফলাফলত পজিটিভ আহে। তেনে পৰিপ্ৰেক্ষিতত এতিয়া সিদ্ধান্ত গ্ৰহণ কৰা হৈছে, কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে এক পৰামৰ্শ প্ৰদান কৰিছে। এণ্টিজেন পৰীক্ষাত ফলাফল নিগেটিভ আহিলেও RT-PCR পৰীক্ষা কৰোৱাটো এতিয়াৰ পৰা বাধ্যতামূলক আৰু ভ্ৰমণ সন্দৰ্ভত ৰাজ্য চৰকাৰে দিছে কিছু নতুন গাইডলাইন। সেই গাইডলাইনখন টাইমেটৰ আনখন স্ক্ৰীণত আমি দেখুৱাই আছোঁ আৰু মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই টুইটাৰ হেণ্ডেলযোগে প্ৰকাশ কৰিছে এই গুৰুত্বপূৰ্ণ তথ্য। আনলক 4ৰ কথা উল্লেখ কৰা হৈছে। অসমৰ বাহিৰলৈ গৈ 4 দিনৰ ভিতৰত যদি ব্যক্তিগৰাকী ঘূৰি আহে তেনেহ'লে ব্যক্তিগৰাকী হ'ব নালাগে কোৱাৰেণ্টাইন আৰু ইয়াৰ পূৰ্বে এই সময় আছিল 3 দিনৰ। এতিয়া 3 দিনৰ পৰিৱৰ্তে ৰাজ্য চৰকাৰে বৃদ্ধি কৰিছে 4 দিনলৈ এই সময়সীমা আৰু ঘূৰি অহাৰ পাছত ব্যক্তিগৰাকীয়ে কৰিব লাগিব ৰেপিড এণ্টিজেন পৰীক্ষা। ৰেপিড এণ্টিজেন পৰীক্ষাত নিগেটিভ ফলাফল আহিলেও RT-PCR পৰীক্ষা কৰিব লাগিব আৰু RT-PCR ফলাফল নহা পৰ্যন্ত লোকজন হোম কোৱাৰেণ্টাইন অথবা আইচলেচনত থাকিব লাগিব আৰু হোম কোৱাৰেণ্টাইন অথবা ক'ৰবাত থকাটো ব্যক্তিজনে নিজেই নিৰ্ধাৰণ কৰিব পাৰিব। ব্যক্তিজনে ক'ত থাকি নিজে ভাল পাব, নিজৰ সুবিধা হ'ব, কিন্তু য'তেই নাথাকক ক'ভিড প্ৰট'কল মানি চলাটো বাধ্যতামূলক। ব্যক্তিগৰাকীয়ে নিজাববীয়াকৈ সিদ্ধান্ত গ্ৰহণ কৰিব পাৰিব তেওঁ ক'ত থাকিব আৰু নীতি নিয়ম অনুসৰি ব্যক্তিজনে ল'ব পাৰিব সিদ্ধান্ত। ব্যক্তিজনে সম্পূৰ্ণকৈ মানি চলিব লাগিব ক'ভিডৰ প্ৰট'কল আৰু কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে এক গুৰুত্বপূৰ্ণ পৰামৰ্শ জাৰি কৰা পৰিলক্ষিত হৈছে। এণ্টিজেন পৰীক্ষাত যদিও নিগেটিভ আহে, এণ্টিজেন পৰীক্ষাত নিগেটিভ আহিলেও RT-PCR পৰীক্ষা কৰোৱাটো বাধ্যতামূলক আৰু RT-PCRৰ পৰীক্ষাৰ ফলাফল নহা পৰ্যন্ত ব্যক্তিগৰাকী থাকিব লাগিব হোম কোৱাৰেণ্টাইন অথবা আইচলেচনত। বিভিন্ন সময়ত দেখিবলৈ পোৱা যায় ৰেপিড এণ্টিজেন পৰীক্ষাত নিগেটিভ ফলাফল আহে ক'ভিডৰ, কিন্তু তাৰ কিছুদিন পাছতেই সোৱাব পৰীক্ষাত পজিটিভ ফলাফল অহা এনে বহু ঘটনা সংঘটিত হৈছে। এইখন অসমতো তেনেধৰণৰ ঘটনা সংঘটিত হৈছে আৰু তেনেবোৰ ঘটনাৰ প্ৰতি লক্ষ্য ৰাখিয়ে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে গুৰুত্বপূৰ্ণ পৰামৰ্শ আগবঢ়াইছে ৰাজ্যসমূহলৈ, লগতে কেন্দ্ৰীয় শাসিত অঞ্চলসমূহলৈ এই পৰামৰ্শ আগবঢ়োৱা পৰিলক্ষিত হৈছে, যাৰ বাবে এতিয়া এণ্টিজেন পৰীক্ষাত নিগেটিভ ফলাফল আহিলেও RT-PCR পৰীক্ষা কৰোৱাটো বাধ্যতামূলক আৰু ৰাজ্যত চৰকাৰে ইতিমধ্যে ভ্ৰমণ সন্দৰ্ভত নতুন গাইডলাইন প্ৰেৰণ কৰা পৰিলক্ষিত হৈছে। এতিয়া যদি কোনো লোক বাহিৰলৈ যায় 4 দিনৰ ভিতৰতে যদি ব্যক্তিগৰাকী উভতি আহে তেনেহ'লে কোনো ধৰণৰ কোৱাৰেণ্টাইনৰ ব্যৱস্থা হ'ব অথবা কৰিব নালাগে আৰু ব্যক্তিজনে বাহিৰৰ পৰা ঘূৰি অহাৰ পাছত কৰিব লাগিব ক'ভিড পৰীক্ষা।
কেবল এন্টিজেন পরীক্ষায় নহয় আর টি পি সি আর পরীক্ষাও করব লাগিব ব্যক্তিজনে। আর আর টি পি সি আর পরীক্ষার ফলাফল নহা পর্যন্ত আসুতিয়াকৈ থাকিব লাগিব ব্যক্তিজন।